নমস্কাৰ সকলোকে, স্বাগতম জানাইছো আসাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজিৰ এই দিনটো আমি সমগ্র ভাৰতবাসীৰ বাবে এটা খুবেই গৌৰৱৰ দিন, কাৰণ আজিৰ এই দিনটোতে আমাৰ ভাৰতবৰ্ষই 1947 চনত ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল, আৰু তেতিয়াৰ পৰাই 15 আগষ্ট অৰ্থাৎ আজিৰ দিনটোত সমগ্র ভাৰতবৰ্ষই স্বাধীনতা দিৱস হিচাপে পালন কৰি আহিছে। 2024 বৰ্ষত অৰ্থাৎ আজিৰ এই বছৰটোত ভাৰতবৰ্ষই 78 সংখ্যক স্বাধীনতা দিৱস পালন কৰিবলৈ লৈছে। তো আজিৰ এই দিনটোৰ উপলক্ষে ভাৰতীয় হিচাপে কিছুমান কথা আমি জনাটো দৰকাৰ, সেয়েহে আপোনালোকৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ টপিক লৈ আহিছোঁ। এই টপিকটো এজন ভাৰতীয় হিচাপে আমি জনাটো দৰকাৰ, এনেধৰণৰ প্ৰশ্নসমূহ বা এনেধৰণৰ কথাকেইটা আমি সকলোৱে জনাটো দৰকাৰ, সেয়েহে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। আৰু যদি আপোনালোকে এজন ভাৰতীয় হয় তেনেহ'লে কমেণ্টত জয় হিন্দ বুলি লিখি জনাই দিব। এতিয়া বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইণ্ডিপেণ্ডেন্স ডে অফ 2024। ইণ্ডিয়া উইল চেলিব্ৰেট ইটছ 78 ইণ্ডিপেণ্ডেন্স ডে অন August 15, 2024 টু মাৰ্ক ইটছ ফ্ৰীডম ফ্ৰম 2 centuries অফ ব্ৰিটিছ ৰুল। ইণ্ডিয়া গেইণ্ড ইণ্ডিপেণ্ডেন্স অন August 15, 1947, মাৰ্কিং দ্য বিগিনিং অফ এন ইণ্ডিপেণ্ডেণ্ট নেশ্যন। ব্ৰিটিছ শাসনৰ 2 শতিকাৰ শাসনৰ পৰা মুক্তি লাভ কৰাৰ বাবে ভাৰতে 2024 চনৰ 15 আগষ্টত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিছোঁ। 1947 চনৰ 15 আগষ্টত ভাৰতে স্বাধীনতা লাভ কৰে, যাৰ ফলত স্বাধীন জাতিৰ আৰম্ভণি হয়, আৰু তেতিয়াৰে পৰা প্ৰতিবছৰে আজিৰ এই দিনটোত অৰ্থাৎ 15 আগষ্ট তাৰিখটোত স্বাধীনতা দিৱস পালন কৰি অহা হৈছে। তো বলক এতিয়া আমি স্বাধীনতা দিৱসৰ ওপৰত কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰোঁ। প্ৰথম প্ৰশ্নটো কি দিছে, হুৱেন ডিড ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেন্স ফ্ৰম ব্ৰিটিছ ৰুল, ইংৰাজ শাসনৰ পৰা ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰিছিল। তো এইটো আমি সকলোৱে জানো, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ August 15, অৰ্থাৎ 15 আগষ্ট তাৰিখে ইংৰাজ শাসনৰ পৰা ভাৰতে স্বাধীনতা লাভ কৰিছিল। ব্ৰিটিছ শাসনৰ পৰা ভাৰতৰ স্বাধীনতা খোদিত কৰা ভাৰতীয় স্বাধীনতা বিধেয়কখন 1947 চনৰ 15 আগষ্টৰ মাজনিশা গৃহীত হৈছিল। তো মনে ৰাখি থ'ব, 1947 চনৰ 15 আগষ্টত কি হৈছিলে, ভাৰতখন স্বাধীনতা লাভ কৰিছিলে। ভাৰতে 1947 চনৰ 15 আগষ্ট তাৰিখে স্বাধীনতা লাভ কৰিছিলে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো। নেক্সট কুৱেশ্যনটো হৈছে, ইণ্ডিয়া গট ফ্ৰীডম ফৰ কলনিয়েল ৰুল ইন, ভাৰতে উপনিৱেশিক শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল, অৰ্থাৎ কেতিয়া উপনিৱেশিক শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল। ৰাইট এনচাৰটো হৈছে অপশ্যন চি 1947। মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰুৰ নেতৃত্বত দশক দশক ধৰি ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰতিৰোধ কৰি অৱশেষত 1947 চনৰ 15 আগষ্টত ভাৰতক স্বাধীনতা প্ৰদান কৰে। তো জৱাহৰলাল নেহৰু আৰু মহাত্মা গান্ধীৰ লগতে সেই সময়ত বহুতো লোকে, আমাৰ ভাৰতৰ বহুতো লোকে প্ৰাণাহুতি দিছিল, আৰু তেওঁলোকৰ প্ৰাণাহুতিৰ ফলতেই আজি আমি স্বাধীনভাৱে বসবাস কৰিব পাৰিছোঁ। নেক্সট কুৱেশ্যনটো কি দিছে চাওক, হু ৱাজ ডেজিগনেটেড এজ দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী হিচাপে কাক নিযুক্তি দিয়া হৈছিল। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জৱাহৰলাল নেহৰু। তো জৱাহৰলাল নেহৰুক স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী হিচাপে নিযুক্তি দিয়া হৈছিল, আৰু তেওঁ 1950 চনৰ 26 জানুৱাৰীলৈকে ক্ষমতাত আছিল, অৰ্থাৎ 1950ৰ 26 জানুৱাৰীলৈকে জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী হিচাপে ক্ষমতাত আছিল। নেক্সট কুৱেশ্যনটো হৈছে, হোৱাট ৱাজ দ্য আদাৰ ইণ্ডিপেণ্ডেণ্ট নেশ্যন ফৰ্ম বাই দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947, অৰ্থাৎ ভাৰতীয় স্বাধীনতা আইন 1947ৰ দ্বাৰা গঠিত আনটো স্বাধীন জাতি কি আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ পাকিস্তান। নেক্সট কুৱেশ্যনটো হৈছে, হু ফ্ৰম দ্য বিলো ছাৰ্ভ এজ দ্য লাষ্ট ভাইচৰয় অফ ব্ৰিটিছ ইণ্ডিয়া, তলৰ পৰা কোনে ব্ৰিটিছ ভাৰতৰ শেষ ভাইচৰয় হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লৰ্ড মাউণ্টবেটেন। তো লৰ্ড মাউণ্টবেটেনে ব্ৰিটিছ ভাৰতৰ শেষ ভাইচৰয় হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল, আৰু লগতে মনত ৰাখি থ'ব, লৰ্ড মাউণ্টবেটেন আছিল স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল। তো এই প্ৰশ্নটো আপোনালোকৰ পৰীক্ষাত আহিব পাৰে যে স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল, তেতিয়া হৈ যাব লৰ্ড মাউণ্টবেটেন। নেক্সট প্ৰশ্নটো হৈছে,
When and where the famous Christ with Destiny speech was delivered? বিখ্যাত Christ with Destiny ভাষণ কেতিয়া আৰু ক'ত দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, August 14, 1947 ইন দিল্লী। নতুন দিল্লীত সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে 1947 চনৰ 14 আগষ্টত Christ with Destiny নামৰ ভাষণটো দিছিল। নেক্সট কুৱেশ্যনটো হৈছে, হু এমং দ্য ফলোয়িং ইজ গিভেন দ্য টাইটেল অফ ফাদাৰ অফ নেশ্যন এজ এ ট্ৰিবিউট ফৰ হিজ ছেল্ফলেছ কণ্ট্ৰিবিউচন টু দ্য ফ্ৰীডম ষ্ট্ৰাগল অফ ইণ্ডিয়া। ভাৰতৰ স্বাধীনতা সংগ্ৰামত নিস্বাৰ্থ অৱদানৰ বাবে তলত দিয়াসকলৰ ভিতৰত কাক জাতিৰ পিতৃ উপাধি দিয়া হৈছিল? মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয়, তো জাতিৰ পিতৃ হিচাপে বা জাতিৰ পিতা হিচাপে কাক উপাধি দিয়া হৈছিল বা জাতিৰ পিতৃ হিচাপে কাক জনা যায়, এই প্ৰশ্নটো আপোনালোকৰ পৰীক্ষাত আহিব পাৰে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন চি, মহাত্মা গান্ধী। তো মহাত্মা গান্ধীক জাতিৰ পিতৃ বা জাতিৰ পিতা হিচাপে জনা যায়। নেক্সট কুৱেশ্যনটো হৈছে, কোৱাইট ইণ্ডিয়া মুভমেণ্ট ইনিচিয়েটেড বাই মহাত্মা গান্ধী ইন দ্য ইয়েৰ অফ 1942 ইজ অলছ' নোন এজ 1942 চনত মহাত্মা গান্ধীয়ে আৰম্ভ কৰা ভাৰত ত্যাগ আন্দোলন নামেৰেও জনা যায়, অৰ্থাৎ কি নামেৰে জনা যায়। তো ইয়াতে আপোনালোকৰ দুটা প্ৰশ্ন বনিব পাৰে যে 1942 চনত কি হৈছিলে, ভাৰত ত্যাগ আন্দোলন আৰম্ভণি কৰিছিলে আৰু কোনে কৰিছিলে, মহাত্মা গান্ধীয়ে কৰিছিলে। এতিয়া আমাক সুধিছে যে সেই ভাৰত ত্যাগ আন্দোলনক আৰু কি নামেৰে জনা যায় বা বেলেগ কি নামেৰে জনা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ, নন কোঅপাৰেশ্যন মুভমেণ্ট। তো স্বাধীনতা, ভাৰতৰ যি স্বাধীনতা আন্দোলন আছিলে, ভাৰত ত্যাগ আন্দোলন, তো সেই ভাৰত ত্যাগ আন্দোলনক নন কোঅপাৰেশ্যন মুভমেণ্ট বুলিও জনা যায়। আৰু এইটো কোনে আৰম্ভ কৰিছিলে, মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিলে। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ ইজ ৰিজন অফ ইণ্ডিয়া শ্ব' মাছ মাইগ্ৰেশ্যন ইন দ্য ইয়েৰ 1947 1947 চনত ভাৰতৰ কোনটো অঞ্চলত গণপ্ৰব্ৰজন দেখা গৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ, পাঞ্জাব। 1947 চনত ভাৰতৰ স্বাধীনতাৰ সময়ত পাঞ্জাব অঞ্চলটোত কি হৈছিলে, বেছিকৈ গণপ্ৰব্ৰজন দেখা গৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে, হুৱেন ৱাজ দ্য ট্ৰি কালাৰ এডপ্টেড এজ দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া? তো ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা হিচাপে ত্ৰিৰংগাক কেতিয়া গ্ৰহণ কৰা হৈছিলে? মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ, July 22, 1947 1947 চনৰ 22 জুলাই তাৰিখে ত্ৰিৰংগাক ভাৰতৰ জাতীয় পতাকা হিচাপে গ্ৰহণ কৰা হৈছিলে। বন্ধুসকল, ইয়াতে আপোনালোকৰ বাবে এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ। আপোনালোকে যদি ADRE এক্সাম বা আসাম পুলিচ এক্সামৰ বাবে ভালদৰে প্ৰিপেৰেশ্যন কৰিব বিচাৰে, তেনেহ'লে আপোনালোকৰ বাবে যি PDF আমি তৈয়াৰ কৰিছিলোঁ, সেই PDFসমূহ স্বাধীনতা দিৱসৰ উপলক্ষে আমি কিছুমান ডিস্কাউণ্ট দিছোঁ। তো আপোনালোকে 79 টকাৰ PDFটো মাত্ৰ 50 টকাত লাভ কৰিব পাৰিব আৰু 75ৰ PDFটো আপোনালোকে মাত্ৰ 45ত লাভ কৰিব পাৰিব। আৰু লগতে 49ৰ এটা PDF আছিলে, সেই PDFটো আপোনালোকে মাত্ৰ 30 টকাত লাভ কৰিব পাৰিব। লগতে এই সকলোবিলাক PDF যদি আপোনালোকক লাগে, তেন্তে মাত্ৰ 120 পে' কৰিলে আপোনালোকক গোটেইখিনি PDF পঠাই দিম। আৰু লগতে আপোনালোকক এটা মক টেষ্ট ফ্ৰীতে প্ৰদান কৰা হ'ব। যদি কাৰোবাৰ এই PDFসমূহ প্ৰয়োজন হয়, তেনেহ'লে আপোনালোকে স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছএপ কৰিব আৰু আপোনালোকক স্কেনাৰ এটা পঠাই দিম, তাতে আপোনালোকে পে'মেণ্ট কৰিলে আপোনালোকক লগে লগে PDFসমূহ চেণ্ড কৰি দিয়া হ'ব। তো যদি কাৰোবাৰ প্ৰয়োজন হয়, তেনেহ'লে আপোনালোকে স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছএপ কৰিব পাৰে। তো বলক এতিয়া আমি নেক্সট কুৱেশ্যনসমূহ ডিছকাছ কৰোঁ। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ গ্ৰেট ইণ্ডিয়ান ফ্ৰীডম ৱাৰিয়ৰ অৰ্গেনাইজ দ্য পিচফুল দাণ্ডি মাৰ্চ টু প্ৰটেষ্ট দ্য ব্ৰিটিছ ছল্ট টেক্স? কোনজন মহান ভাৰতীয় স্বাধীনতা যোদ্ধাই ব্ৰিটিছৰ নিমখৰ প্ৰতিবাদত শান্তিপূৰ্ণ দাণ্ডি মাৰ্চৰ আয়োজন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি, মহাত্মা গান্ধী। তো মনত ৰাখিব, এই দাণ্ডি মাৰ্চটোক দাণ্ডি যাত্ৰা, লোণ সত্যাগ্ৰহ বা দাণ্ডি সত্যাগ্ৰহ বুলিও জনা গৈছিল। আৰু এই সত্যাগ্ৰহটো বা এই দাণ্ডি যাত্ৰাটো মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিল। আৰু কিহৰ কাৰণে আৰম্ভ কৰিছিল, ব্ৰিটিছসকলে যি ছল্ট টেক্স লগাইছিল, অৰ্থাৎ নিমখৰ ওপৰত যি কৰ লগাইছিল, টেক্স লগাইছিল, সেই টেক্সৰ বিৰুদ্ধে আন্দোলন কৰি পিনে তেওঁ দাণ্ডি সত্যাগ্ৰহটো আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য কামাণ্ডাৰ অফ দ্য ইণ্ডিয়ান নেশ্যনেল আৰ্মি, যিটোক INA বুলি কোৱা হয়, এন এক্সিছ এলাইড ফ'ৰ্চ ইন ৱৰ্ল্ড ৱাৰ ছেকেণ্ড? দ্বিতীয় বিশ্বযুদ্ধত অক্ষৰ মিত্ৰশক্তিৰ বাহিনী ভাৰতীয় ৰাষ্ট্ৰীয় সেনাবাহিনীৰ সেনাপতি কোন আছিল?
ইয়ার শুদ্ধ উত্তর হয়ে যাব অপশন সি সুভাষ চন্দ্র বোস। জাপানী সেনার সহযোগত আর সুভাষ চন্দ্র বসুর নেতৃত্বত আইএনএ অর্থাৎ ইন্ডিয়ান ন্যাশনাল আর্মিয়ে নিজের অস্থায়ী সরকার প্রতিষ্ঠা করে ভারতত ব্রিটিশের বিরুদ্ধে আক্রমণ করেছিল। নেক্সট কোয়েশনটা হয়েছে হুইচ ফিমেল ফ্রিডম ফাইটার এন্ড মেম্বার অব দ্য ইন্ডিয়ান ন্যাশনাল কংগ্রেস প্লেড এন ইম্পর্টেন্ট রোল ইন দ্য ইন্ডিয়ান ন্যাশনাল কংগ্রেস। ভারতীয় জাতীয় কংগ্রেসত কোনগৰাকী মহিলা স্বাধীনতা সংগ্রামী তথা ভারতীয় জাতীয় কংগ্রেসের সদস্য গুরুত্বপূর্ণ ভূমিকা পালন করেছিল? শুদ্ধ উত্তরটো হ'ব অপশন সি অরুণা আসাফ আলী। তো 1942 চনের ভারত ত্যাগ আন্দোলনের সময়ত বম্বের গোয়ালিয়া ট্যাঙ্ক ময়দানত ভারতীয় জাতীয় পতাকা উত্তোলন করার বাবে অরুণা আসাফ আলী বিশেষকৈ স্মরণ করা হয়। তো বম্বেত যে গোয়ালিয়া ট্যাঙ্ক ময়দানত ভারতীয় জাতীয় পতাকা উত্তোলন করেছিল সেইটোর সঙ্গে বিশেষকৈ জড়িত আছিল আর আছিল ভারতীয় জাতীয় কংগ্রেসের এগারী সদস্য। নেক্সট কোয়েশনটা হয়েছে হুয়ে ডিড দ্য ট্রেগিক জালিওয়ানাওয়ালাবাগ মেসেকিয়ার টেক প্লেস ইন ইন্ডিয়া। ভারতত কত সংঘটিত হয়েছিল জালিওয়ানাওয়ালাবাগ হত্যাকাণ্ড? মোস্ট ইম্পর্টেন্ট কোয়েশন হয় ভারতের কোন ঠাইত জালিওয়ানাওয়ালাবাগ হত্যাকাণ্ড সংঘটিত হয়েছিল আমাক সুধিছে। রাইট এনসারটি হয়ে যাব অপশন বি অমৃতসর। অমৃতসরত 1919 চনের 13 এপ্রিল তারিখে জালিওয়ানাওয়ালাবাগ হত্যাকাণ্ড সংঘটিত হয়েছিল। তো মনে রাখি দেব 1990 অর্থাৎ 1919 চনের 13 এপ্রিল তারিখে সংঘটিত হয়েছিল আর কত সংঘটিত হয়েছিল? অমৃতসরত। নেক্সট কোয়েশনটা হয়েছে হু ওয়াজ রিফার্ড টু এজ দ্য রানী অব দ্য ইন্ডিয়ান রিভলিউশন? ভারতীয় বিপ্লবর রানী বলে কাক উল্লেখ করা হয়েছিল? শুদ্ধ উত্তরটো হ'ব অপশন বি রানী লক্ষ্মীবাই। তো রানী লক্ষ্মীবাইকে ভারতীয় বিপ্লবর রানী বলেও উল্লেখ করা হয়েছিল। নেক্সট কোয়েশনটা হচ্ছে হু ফাউন্ডেড দ্য অল ইন্ডিয়া ওমেন্স কনফারেন্স ইন 1927 টু এড্রেস ওমেন্স ইস্যুস এন্ড এডভোকেট ফর দেয়ার রাইটস? 1927 চনত মহিলার সমস্যা সমাধান আর অধিকারের পোষকতা করবলে সর্বভারতীয় মহিলা সম্মিলন কোনে প্রতিষ্ঠা করেছিল? তো সর্বভারতীয় মহিলা সম্মিলনটা কেতিয়া প্রতিষ্ঠা হয়েছিল সেটা মনে রাখি দেব প্রথম কথা হল 1927-ত। এতিয়া সুধিছে কোনে প্রতিষ্ঠা করেছিল সেটা ইম্পর্টেন্ট হয়। তো কোনে প্রতিষ্ঠা করেছিল ইয়ার শুদ্ধ উত্তরটো হয়ে যাব অপশন ডি মার্গারেট কাজিন্স। তো মার্গারেট কাজিন্সে কি করেছিল 1927 চনত সর্বভারতীয় মহিলা সম্মিলন প্রতিষ্ঠা করেছিল? কিহর কারণে করেছিল? মহিলাসকলের সমস্যা সমূহ আর অধিকারের পোষকতা করবলে এই অনুষ্ঠানটি প্রতিষ্ঠা করেছিল। নেক্সট কোয়েশনটা হচ্ছে হু ওয়াজ দ্য ফার্স্ট গভর্নর জেনারেল অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া? স্বাধীন ভারতের প্রথম গভর্নর জেনারেল কোন আছিল? তো বন্ধুসকল এই কোয়েশনটির এনসার মই অলপ আগতে আপনাদের কৈ দিছিলোঁ। যোনে যোনে ভালদরে ভিডিওটি চাইছে এই কোয়েশনটির এনসার আপনাদের জানাই দিব। তো কমেন্টত এই কোয়েশনটির এনসার জানাই দিব যে স্বাধীন ভারতের প্রথম গভর্নর জেনারেল কোন আছিল। নেক্সট কোয়েশনটা আগবাড়ো, কি কোয়েশন দিছে চাওক। দ্য কোয়াইট ইন্ডিয়া মুভমেন্ট ওয়াজ লঞ্চ ইন হুইচ ইয়ার? তো ভারত ত্যাগ আন্দোলন কোন বছর আরম্ভ হয়েছিল? ইয়ার শুদ্ধ উত্তরটো হ'ব অপশন বি 1942। তো 1942 চনত ভারত ত্যাগ আন্দোলন আরম্ভ হয়েছিল আর 1942 চনের তারিখটো আছিল 8 আগস্ট। 1942 চনের 8 আগস্টের ভারত ত্যাগ আন্দোলনের আরম্ভণি হয়েছিল। নেক্সট কোয়েশনটা হয়েছে হু ওয়াজ দ্য লিডার অব দ্য রিভল্ট অফ 1857 ইন কানপুর? 1857 চনের বিদ্রোহর কানপুরত হওয়া বিদ্রোহর নেতা কোন আছিল? তো 1857 চনত যে বিদ্রোহ হয়েছিল সেই বিদ্রোহত কানপুরত কোনে নেতৃত্ব প্রদান করেছিল? শুদ্ধ উত্তরটো হ'ব অপশন বি নানা সাহিব। তো নানা সাহিবে 1857 চনের কানপুরত হওয়া বিদ্রোহর নেতৃত্ব দিছিল। নেক্সট কোয়েশনটো হৈছে হুইচ ফ্রিডম ফাইটার রট দ্য বুক হিন্দ স্বরাজ? হিন্দ স্বরাজ নামৰ কোনজন স্বাধীনতা সংগ্রামীয়ে হিন্দ স্বরাজ নামৰ গ্রন্থখন লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশন বি মহাত্মা গান্ধী। মহাত্মা গান্ধীয়ে 1909 চনত হিন্দ স্বরাজ নামৰ গ্রন্থখন লিখিছিল। নেক্সট কোয়েশনটো কি দিছে চাওক। হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান টু বি ইলেক্টেড এজ দ্য প্রেসিডেন্ট অফ দ্য ইন্ডিয়ান ন্যাশনাল কংগ্রেস? ভারতীয় জাতীয় কংগ্রেসের সভাপতি হিসাবে নির্বাচিত হওয়া প্রথম ভারতীয় কোন?
ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি উমেশ চন্দ্ৰ বেনাৰ্জী। ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি হিচাপে নিৰ্বাচিত হোৱা প্ৰথম ভাৰতীয়জন আছিল উমেশ চন্দ্ৰ বেনাৰ্জী। তো ইয়াৰ লগতে আপোনালোকে ভাৰতীয় জাতীয় কংগ্ৰেছটো কেতিয়া প্ৰতিষ্ঠা হৈছিল সেইটো জানি ল'ব। ভাৰতীয় জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠা হৈছিল 1885 অৰ্থাৎ 1885 চনত আৰু তেওঁ প্ৰথম সভাপতি আছিল। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি আছিল উমেশ চন্দ্ৰ বেনাৰ্জী। নেক্সট কুৱেশ্যনটো হৈছে দ্য দাণ্ডি মাৰ্চ অলছ' নন এজ দ্য ছল্ট মাৰ্চ ৱাজ ষ্টাৰ্টেড ফ্ৰম হুইচ প্লেচ। ছল্ট মাৰ্চ বা দাণ্ডি মাৰ্চ বুলি জনাজাত বিখ্যাত আন্দোলনটো কোন ঠাইৰ পৰা আৰম্ভ হৈছিল? ৰাইট এনচাৰটো হৈছে অপশ্যন এ সবৰমতী আশ্ৰম। তো দাণ্ডি মাৰ্চ বা ছল্ট সত্যাগ্ৰহ যিটো কোৱা হয় সেইটো সবৰমতী আশ্ৰমৰ পৰা আৰম্ভ হৈছিল আৰু কোনে আৰম্ভ কৰিছিল? মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে দ্য চাইমন কমিশ্যন ৱাজ বাইকটেড বাই ইণ্ডিয়ান বিকজ চাইমন কমিশ্যন ভাৰতীয় বৰ্জন কৰিছিল। তো ইয়াৰ কাৰণটো কি আছিল? চাইমন কমিশ্যন বৰ্জন কৰা বা চাইমন কমিশ্যনটো নালাগে বুলি কৈছিল ভাৰতীয়সকলে কিহৰ কাৰণে কৈছিল? তো ইয়াৰ কাৰণটো কি হ'ব? ইয়াৰ অপশ্যনৰ ভিতৰত কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ ইট ইনক্লুডেড অনলি ব্ৰিটিছ মেম্বাৰ্ছ। অৰ্থাৎ এই চাইমন কমিশ্যনত কেৱল ব্ৰিটিছ সদস্যসকলকহে অন্তৰ্ভুক্ত কৰা হৈছিল। সেইকাৰণে কি হৈছিলে ভাৰতীয় লোকসকলে সেই চাইমন কমিশ্যনটো বৰ্জন কৰিছিল কাৰণ কোনো ভাৰতীয় লোকক সেই কমিশ্যনটোত অন্তৰ্ভুক্ত কৰা নাছিল। হ'ব লওক এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। নেক্সট কুৱেশ্যনটো হৈছে হু গেভ দ্য ফেমাছ শ্লোগান ইনকালাব জিন্দাবাদ। বিখ্যাত শ্লোগান ইনকালাব জিন্দাবাদ কোনে দিছিল? খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভগৎ সিং। তো ইনকালাব জিন্দাবাদ যিটো শ্লোগান আছিল সেইটো ভগৎ সিঙে দিছিল। ইয়াৰ ইনকালাব জিন্দাবাদৰ অৰ্থটো হৈছে বিপ্লৱ দীৰ্ঘায়ু হওক। আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সময়ত ভগৎ সিঙে এই ইনকালাব জিন্দাবাদ বাক্যটো বা এই ইনকালাব জিন্দাবাদ যিটো শ্লোগান আছিলে এই শ্লোগানটোক জনপ্ৰিয় কৰি তুলিছিল। নেক্সট কুৱেশ্যনটো হৈছে দ্য পাৰ্টিশ্যন অফ বেংগল টুক প্লেচ ইন হুইচ ইয়েৰ। বংগ বিভাজন বা বেংগল পাৰ্টিশ্যনটো কোন বছৰত হৈছিল? ৰাইট এনচাৰটো হৈছে অপশ্যন বি 1905 1905 চনত বংগ বিভাজন হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ফৰৱাৰ্ড ব্লক। ফৰৱাৰ্ড ব্লকৰ প্ৰতিষ্ঠাপক কোন আছিল? ৰাইট এনচাৰটো হৈছে অপশ্যন বি সুভাষ চন্দ্ৰ বসু। তো নেতাজী সুভাষ চন্দ্ৰ বসুৱে 1939 চনত ফৰৱাৰ্ড ব্লক প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন প্ৰেচিডেণ্ট অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল? ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি এনি বেচান্ত। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী আছিল এনি বেচান্ত। নেক্সট কুৱেশ্যনটো হৈছে দ্য ফেমাছ শ্লোগান জয় জৱান জয় কিষাণ ৱাজ গিভেন বাই হুইচ ইণ্ডিয়ান লিডাৰ। বিখ্যাত শ্লোগান জয় জৱান জয় কিষাণ কোনজন ভাৰতীয় নেতাই আগবঢ়াইছিল বা কোনজন ভাৰতীয় নেতাই দিছিল? ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি লাল বাহাদুৰ শাস্ত্ৰী। 1965 চনত অৰ্থাৎ 1965 ইণ্ডো পাক যুদ্ধৰ সময়ত অৰ্থাৎ ইণ্ডিয়া পাকিস্তান যুদ্ধৰ সময়ত লাল বাহাদুৰ শাস্ত্ৰীয়ে জয় জৱান জয় কিষাণ এই শ্লোগানটো আগবঢ়াইছিল। নেক্সট কুৱেশ্যনটো হৈছে দ্য চৌৰি চৌৰা ইঞ্চিডেণ্ট লেড টু দ্য ছাছপেনশ্যন অফ হুইচ মুভমেণ্ট। চৌৰি চৌৰা কাণ্ডৰ ফলত কোনটো আন্দোলনৰ স্থগিত ৰখা হৈছিল? ৰাইট এনচাৰটো হৈছে অপশ্যন এ নন কোঅপাৰেশ্যন মুভমেণ্ট অৰ্থাৎ অসহযোগ আন্দোলনটো স্থগিত ৰখা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে হু অথৰ্ড দ্য বুক দ্য ডিস্কভাৰী অফ ইণ্ডিয়া। দ্য ডিস্কভাৰী অফ ইণ্ডিয়া নামৰ গ্ৰন্থখনৰ লেখক কোন? ৰাইট এনচাৰটো হৈছে অপশ্যন চি জৱাহৰলাল নেহৰু। জৱাহৰলাল নেহৰুৱে দ্য ডিস্কভাৰী অফ ইণ্ডিয়া নামৰ গ্ৰন্থখন লিখিছিল। নেক্সট কুৱেশ্যনটো হৈছে দ্য শ্লোগান ডু অৰ ডাই ৱাজ গিভেন ডিউৰিং হুইচ মুভমেণ্ট। কোন আন্দোলনৰ সময়ত কৰিম বা মৰিম ডু অৰ ডাই এইটো এটা খুবেই ইম্পৰ্টেণ্ট পইণ্ট হয়। কৰিম বা মৰিম বা ডু অৰ ডাই এই শ্লোগানটো কোনে আগবঢ়াইছিল বা কোনটো মুভমেণ্টৰ সময়ত আগবঢ়াইছিল? কোনে আগবঢ়াইছিল সেইটো আহিব পাৰে, কোনটো মুভমেণ্টৰ সময়ত আগবঢ়াইছিল সেইটো আহিব পাৰে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন বি হোৱাইট ইণ্ডিয়া মুভমেণ্ট। হোৱাইট ইণ্ডিয়া মুভমেণ্ট মানে ভাৰত ত্যাগ আন্দোলনৰ সময়ত মহাত্মা গান্ধীয়ে ডু অৰ ডাই এই শ্লোগানটো আগবঢ়াইছিল। নেক্সট কুৱেশ্যনটো হৈছে দ্য কেবিনেট মিছন প্লেন ৱাজ প্ৰপ'জ ইন হুইচ ইয়েৰ। কেবিনেট মিছন প্লেনটো কোন বছৰত প্ৰস্তাৱ কৰা হৈছিল?
রাইট আনসারটো যাব অপশন সি 1946ত 1946 চনত। নেক্সট কুৱেশ্যনটো হৈছে দ্য ফেমাছ বেটেল অফ বক্সাৰ ৱাজ ফট ইন হুইচ ইয়াৰ, বিখ্যাত বক্সাৰ যুদ্ধ কোন বছৰত হৈছিল বা কোন বছৰত সংঘটিত হৈছিল। উত্তৰটো যাব অপশ্যন বি 1764ত 1764 চনত বক্সাৰ যুদ্ধ সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এট দ্য টাইম অফ ইণ্ডিপেণ্ডেন্স, মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, স্বাধীনতাৰ সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিল। ইয়াৰ শুদ্ধটোৰ যাব অপশ্যন চি জে বি কৃপালানী। জে বি কৃপালানী আছিল 1947 চনত ভাৰতে যেতিয়া স্বাধীনতা লাভ কৰিছিল 1947 চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আছিল। নেক্সট কুৱেশ্যন, দ্য চম্পাৰণ সত্যাগ্ৰহ ৱাজ ৰিলেটেড টু হুইচ ইছ্যু, চম্পাৰণ সত্যাগ্ৰহ কোনটো বিষয়ৰ লগত জড়িত আছিল। ৰাইট এনচাৰটো হৈছে অপশ্যন বি ইণ্ডিগ' প্লেণ্টেশ্যন, অৰ্থাৎ ইণ্ডিগ' প্লেণ্টেশ্যন মানে হৈছে নীল উৎপাদন। তো নীল উৎপাদন বুলি এনেকুৱা এটা বিষয় আছিল, সেই বিষয়টোৰ সৈতে চম্পাৰণ সত্যাগ্ৰহ জড়িত হৈছিল। আৰু সেই ইণ্ডিগ' প্লেণ্টেশ্যন বা ইণ্ডিগ' কাল্টিভেশ্যনটো 1937 চনত বা চম্পাৰণ সত্যাগ্ৰহটো 1917 চনত, চৰি 1937 নহয় 1917 চনত হৈছিল। আৰু এই চম্পাৰণ সত্যাগ্ৰহটোৰ সৈতে মহাত্মা গান্ধী জড়িত হৈ আছিল। নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু বিকাম দ্য গভৰ্ণৰ অফ এ ষ্টেট ইন ইণ্ডিয়া, অৰ্থাৎ ভাৰতৰ ৰাজ্যৰ ৰাজ্যপাল হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন এ সৰোজিনী নাইডু। ভাৰতৰ ৰাজ্যসমূহত তো তেওঁ উত্তৰ প্ৰদেশ ৰাজ্যখনত প্ৰথম ভাৰতীয় মহিলা আছিল যিয়ে ৰাজ্যপাল হৈছিল। অৰ্থাৎ সৰোজিনী নাইডু ভাৰতীয় ৰাজ্যসমূহৰ ভিতৰত প্ৰথম ৰাজ্যপাল হোৱা মহিলা আছিল আৰু তেওঁ উত্তৰ প্ৰদেশ ৰাজ্যখনৰ ৰাজ্যপাল হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে, দ্য ফেমাছ কাকৰি কনস্পিৰেচি টুক প্লেচ ইন হুইচ ইয়াৰ, বিখ্যাত কাকৰি ষড়যন্ত্ৰ কোন বছৰত সংঘটিত হৈছিল। শুদ্ধটোৰ যাব অপশ্যন বি 1925ত 1925 চনত। নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু বিকাম দ্য প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলি, ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ সভাপতি হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি বিজয়লক্ষ্মী পণ্ডিত। নেক্সট কুৱেশ্যনটো হৈছে, দ্য বেটেল অফ প্লাচি হুইচ মাৰ্ক দ্য বিগিনিং অফ দ্য ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া ৱাজ ফট ইন হুইচ ইয়েৰ, ভাৰতত ব্ৰিটিছ শাসনৰ আৰম্ভণি হোৱা প্লাচিৰ যুদ্ধ বা পলাশীৰ যুদ্ধ কোন বছৰত সংঘটিত হৈছিল। ৰাইট এনচাৰটো হৈছে অপশ্যন বি 1757, অৰ্থাৎ 1757 চনত। আৰু এই পলাশীৰ যুদ্ধটো সংঘটিত হৈছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বংগৰ নবাবৰ মাজত। তো এইটো আপোনালোকৰ পৰীক্ষাত আহিব পাৰে যে পলাশীৰ যুদ্ধটো কাৰ কাৰ মাজত সংঘটিত হৈছিল। তো সেইটো হৈ যাব ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বংগৰ নবাবৰ মাজত। শুনকল, আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে, হু ফাউণ্ডেড দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন 1885, 1885 চনত কোনে ভাৰতীয় জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ এলেন অক্টোভিয়ান হিউম। তো এলেন অক্টোভিয়ান হিউমে 1885 চনত ভাৰতীয় জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠা কৰিছিল। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এজন ভাৰতীয় হিচাপে আপোনালোকে ভিডিঅ'টোত জয় হিন্দ বুলি কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।